দুলিয়া জান অধিবেশনতে আপুনি আছো ত্যাগ কৰাৰ কথা ঘোষণা কৰিছিলে আৰু তাৰ পিছত এই অধিবেশনত আপুনি পুনৰবাৰ মুখ্য পদস্থা পদত থাকিব জানে ধুলি কণা মই সমুজ্জ্বলতাক এৰিব নোখোজে সদৌখন ছাত্ৰ সন্থাই আশুকৰ্মীৰ মৰমক নেওচিব নোৱাৰে সমুজ্জ্বলদায়ে শেহতীয়াকৈ সদৌখন ছাত্ৰ সন্থাত বয়স্ক নেতা থকাক লৈ তীব্ৰ বিতৰ্কৰ সৃষ্টি হৈছিল মুখ্যতঃ ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যক কেন্দ্ৰ কৰি সৃষ্টি হৈছিল এই বিতৰ্কৰ আদালতৰ মজিয়াও পাইছিলগৈ বিষয়টো ছাত্ৰ সন্থাৰ মজিয়াত বয়সক লৈ তীব্ৰটো দূৰৰ কথা কিঞ্চিত মানুহ কোনো বিতৰ্ক নাছিলে অসমত হৈছিলে ৰাইজৰ মাজত হৈছিলে ছাত্ৰ সন্থা সংগঠনটোৰ কিছুমান সাংগঠনিক বিষয়ত ছাত্ৰ সন্থাই নিজৰ স্থিতি স্পষ্ট কৰি চলি থাকে আৰু যিবোৰ বিষয়ত ছাত্ৰ সন্থা আদৰ্শগতভাৱে নিজৰ স্থিতিত অটল থাকে যিবোৰ বিষয়ক লৈ সংগঠনটোৰ ভিতৰত দ্বন্দ্ব নাই সেইবোৰ বিষয়ত বাহিৰা অপশক্তি কিছুমানে হাজাৰ চেষ্টা কৰিলেও কোনো ধৰণৰ বিতৰ্ক সংগঠনটোৰ ভিতৰত সৃষ্টি কৰিব পৰা নাই আশা কৰা হৈছিল এই সন্দৰ্ভত এইবাৰ মৰিগাঁও কেন্দ্ৰীয় অধিৱেশনত সিদ্ধান্ত লোৱা হ'ব অধিৱেশনত বয়সৰ সীমাক লৈ সিদ্ধান্ত হ'ল 42 বছৰতকৈ অধিক বয়সৰ কোনো নেতা আছুত থাকিব নোৱাৰিব কিন্তু ৰেহাই দিয়া হ'ল উপদেষ্টা মুখ্য উপদেষ্টাক এই দুই পদবীৰ বাবে সংশোধন কৰা হ'ল সংবিধান সংবিধানৰ 7ক আৰু 7ঘ ধাৰাৰ সংশোধন এই দুই পদবীৰ বাবে হ'ব নালাগিব নিয়মীয়া শিক্ষাৰ্থী বয়সৰ ঊৰ্ধ সীমাৰ পৰাও ৰেহাই এই সংশোধনীয়ে প্ৰশস্ত কৰিলে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ আছুত থকাৰ পথ নে সমুজ্জ্বল ভট্টাচাৰ্যৰ বাবেই সংশোধন কৰা হ'ল সংবিধানৰ কোনো ব্যক্তি বিশেষক লৈ সংবিধানৰ সাল সলনি নহয় বিষয়বাবক লৈ সংবিধানত এটা সংশোধনী আহিছে আৰু এতিয়াৰে পৰা সদৌ অসম ছাত্ৰ সন্থাৰ আগতে কথাটো স্পষ্টভাৱে লিখা নাছিলে এবাৰ স্পষ্টভাৱে লিখি দিয়া হৈছে আগতে লিখা নাছিল যদিও তেতিয়াৰ পৰাই কাৰ্যকৰী হৈ আছিলে এতিয়াৰ পৰা স্পষ্টভাৱে লিখিতভাৱে সন্নিৱিষ্ট কৰা হৈছে যে সদৌ অসম ছাত্ৰ সন্থাৰ অনুচ্ছেদ 7ত 4টা সংগঠনৰ সদস্য হ'বলৈ যোগ্যতাৰ কথা উল্লেখ আছে প্ৰথম তেওঁ যিকোনো শিক্ষানুষ্ঠানৰ শিক্ষাৰ্থী হ'ব লাগিব দ্বিতীয়তে তেওঁ সংগঠনটোৰ সংবিধানৰ প্ৰতি আনুগত্যশীল হ'ব লাগিব তৃতীয়তে তেওঁ কোনো ৰাজনৈতিক দলৰ সদস্য হ'ব নোৱাৰিব চতুৰ্থতে তেওঁৰ বয়স 40ৰ অনুৰ্ধ হোৱাটো বাঞ্ছনীয় 42ৰ ঊৰ্ধত হ'ব নোৱাৰিব এতিয়া উপদেষ্টা আৰু মুখ্য উপদেষ্টা দুয়োটা পদৰ কাৰণে অনুচ্ছেদ 7ৰ ধাৰা ক যিটো আছে যে নিয়মীয়া শিক্ষাৰ্থী বা যিকোনো শিক্ষানুষ্ঠানৰ শিক্ষাৰ্থী হ'ব লাগিব আৰু ঘ যিটো আছে যে বয়স 40ৰ অনুৰ্ধৰ হ'ব লাগিব এই দুয়োটা ধাৰা প্ৰযোজ্য নহ'ব বুলি লিখিতভাৱে সন্নিৱিষ্ট কৰা হৈছে প্ৰতিনিধি সভাৰ পাছতে আছুত থকা নথকাৰ বিষয়ে সোধা হৈছিল ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যক দুটা শব্দত উত্তৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ দুলিয়া জান অধিবেশনতে আপুনি আছুত ত্যাগ কৰাৰ কথা ঘোষণা কৰিছিলে আৰু তাৰ পিছত এই অধিবেশনত আপুনি পুনৰবাৰ মুখ্য পদস্থা পদত থাকিব ধুলি কণা মই কিন্তু এই দুটা শব্দতেই বহু কথা কৈ দিলে জ্যেষ্ঠ ছাত্ৰ নেতাগৰাকীয়ে যিমানেই সমালোচনা নকৰক কিয় ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ অবিহনে আছু যে অভিভাৱকহীন হৈ পৰিব সেই কথা পুনৰবাৰ প্ৰমাণ হ'ল নিউজ ডেস্ক এনবি নিউজ এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা।